নমস্কার, এই মুহূর্তত আই পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 17 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। বন্ধুসকল, ৰাজ্যৰ কৃষকসকলৰ কাৰণে এখন ডাঙৰ খবৰ আহিছে, PM কিষাণক লৈ এখন ডাঙৰ খবৰ আহিছে। আপোনালোকৰ বেংক একাউণ্টত ইতিমধ্যে 4,000 কোটি টকা সোমাই গৈছে, কিন্তু এই অকল কৃষকে কৰিব লাগিব আৰু এটা কাম। যদি আপোনালোকে এই কামসমূহ নকৰে তেনেহলে টকা লাভ নকৰিব। আনহাতে মহিলাসকলৰ বেংক একাউণ্টত অতি শীঘ্ৰে 6,000 কোটি টকা সোমাব। বন্ধুসকল, লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। একেলগে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ জানিব পাৰিব, ভিডিঅ'টো চাই থাকিব। লগতে চেনেলটোত যদি নতুন গৈছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব। তেন্তে হওক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো শিশুক স্তনপান কৰোৱা মহিলাসকলক প্ৰদান কৰিব 6,000 কোটি টকা। এই আঁচনি সুবিধা লাভৰ বাবে প্ৰয়োজন হব স্বামীৰ আধাৰ কাৰ্ড, লগতে বেংকৰ পাছবুকৰ প্ৰতি বেংক একাউণ্ট থকাটো বাধ্যতামূলক। লগতে জয়েন্ট একাউণ্ট হলে নহব, 4টাকৈ কিস্তিত প্ৰদান কৰা হব এই ধন। কেন্দ্ৰীয় চৰকাৰে হাতত লৈছে প্ৰধানমন্ত্ৰী মাতৃ বন্দনা আঁচনি। মাতৃক পুষ্টি প্ৰদানৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এই বৃহৎ পদক্ষেপ। চৰকাৰী অথবা বেচৰকাৰী হস্পিটেলত প্ৰসৱ হোৱা মহিলাই পাব 75টা ডিজিটেল বেংক শাখা। দেশবাসীলৈ উৎসৰ্গা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। 75খন জিলাৰ ভিতৰত আছে বাক্সাও। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেওবাৰে দেশৰ 75খন জিলাৰ 75টা ডিজিটেল বেংক শাখা ভাৰ্চুৱেল ব্যৱস্থাৰে উদ্বোধন কৰে। ইয়াৰ ভিতৰত বাক্সা জিলাৰ মুছলপুৰৰ বেলগুৰি পথাৰ শাখাটো আছে। এই উপলক্ষে শাখাটোত আয়োজিত এক অনুষ্ঠানত বিত্তমন্ত্ৰী অজন্তা নেওগ উপস্থিত থাকে। মন্ত্ৰীগৰাকীয়ে বেংকিং সেৱাৰ ক্ষেত্ৰত আজিৰ দিনটো দেশৰ বাবে ঐতিহাসিক বুলি অভিহিত কৰে। বেংক সেৱাৰ ক্ৰমবৰ্ধমান ডিজিটেলাইজেচন দেশীয় অৰ্থনীতিৰ বাবে সুদূৰ প্ৰসাৰী ইতিবাচক ইংগিত বুলি তেওঁ মত প্ৰকাশ কৰে। আগন্তুক 25 বছৰত $25 ট্ৰিলিয়ন অৰ্থনীতি হবলৈ ভাৰতে দেখা আপোনাৰ বাটত বেংক সেৱাৰ ডিজিটেলাইজেচনৰ উল্লেখযোগ্য ভূমিকা আছে বুলিও তেওঁ লগত দোহাৰে। আজিৰ অনুষ্ঠানত বিত্তমন্ত্ৰী নেওগৰ উপৰি হস্ত বস্ত্ৰ তাঁত আৰু বড়োলেণ্ড উন্নয়ন মন্ত্ৰী উৰ্কাও গৌৰা ব্ৰহ্ম, সাংসদ নৱ কুমাৰ হৰণীয়া, ৰাজ্যিক বিজেপিৰ সভাপতি তথা ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাৰ উপৰি ষ্টেট বেংকৰ কেইবাগৰাকীও শীৰ্ষ বিষয়া, আপ কংগ্ৰেছ সহ সকলো বিৰোধী দলক বিজেপিৰ বিৰুদ্ধে উমৈহতীয়াভাৱে যুঁজ দিয়াৰ আহ্বান অখিল গগৈৰ। শিৱসাগৰত ৰাজ্যৰ দলৰ জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলা অভিৱৰ্তন। 2024ৰ লোকসভাৰ নিৰ্বাচনক লক্ষ্য কৰি প্ৰতিটো ৰাজনৈতিক দলে কুচকাৱাজ আৰম্ভ কৰিছে। এনে সময়তে সকলো বিৰোধী ৰাজনৈতিক দলকে বিজেপিৰ বিৰুদ্ধে উমৈহতীয়াভাৱে যুঁজ দিয়াৰ আহ্বান ৰাজ্যৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈৰ। 2024ত বিজেপিক পৰাভূত কৰিবলৈ দেশৰ সকলো আঞ্চলিক শক্তিক একলগ কৰি এটা ফেডাৰেল শক্তি তৈয়াৰ কৰিবলৈ যত্ন কৰি থকা হৈছে বুলিও সদৰে কৈছে অখিল গগৈয়ে। শিৱসাগৰ যুৱ দলত আজি অনুষ্ঠিত হোৱা ৰাজ্যৰ দলৰ জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলা অভিৱৰ্তনত উপস্থিত থাকি সংবাদ মাধ্যমৰ আগত অখিল গগৈয়ে কয় যে বিৰোধীবোৰ যাতে বিভাজন নহয় সেই উদ্দেশ্যে কংগ্ৰেছৰ সৈতে আঞ্চলিক দলবিলাকে কথা পাতি আছে। বিজেপি পুনৰ শাসনলৈ আহিলে দেশখন সম্পূৰ্ণৰূপে ধ্বংস হৈ যাব। দেশৰ গণতান্ত্ৰিক ব্যৱস্থা ৰক্ষাৰ স্বাৰ্থত বিজেপিক প্ৰতিহত কৰাটো অত্যন্ত জৰুৰী। অসমতে অহা লোকসভা নিৰ্বাচনত আম আদমী পাৰ্টী আৰু কংগ্ৰেছ দলে যাতে অকলে নিৰ্বাচন নেখেলে তাৰ বাবেও ৰাজ্যৰ দলে কথা পাতি থকা বুলি সদৰি কৈছে অখিল গগৈয়ে। ভোট বিভাজন হলে বিজেপি আটাইতকৈ বেছি লাভৱান হ'ব বুলিও উল্লেখ কৰে ৰাজ্যৰ দলৰ সভাপতিগৰাকীয়ে। উল্লেখযোগ্য যে ৰাজ্যৰ দলৰ যুৱ সংগঠন জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলাৰ প্ৰথমখন অভিৱৰ্তনত শিৱসাগৰ জিলাৰ 100+ যুৱক যুৱতীয়ে জাতীয় যুৱ বাহিনীত যোগদান কৰিছে। জাতীয় যুৱ বাহিনীৰ শিৱসাগৰ জিলা সমিতিখনো গঠন কৰা হয় অভিৱৰ্তনত। অভিৱৰ্তনত উপস্থিত থাকি ৰাজ্য দলৰ সভাপতি অখিল গগৈয়ে ফেচিবাদী সাম্প্ৰদায়িক শক্তিসমূহক প্ৰতিৰোধ কৰিবলৈ জাতীয় যুৱ বাহিনীয়ে অতি সক্ৰিয়তাৰে কাম কৰিব বুলি সদৰি কৰে। অভিৱৰ্তনত জাতীয় যুৱ বাহিনীৰ কেন্দ্ৰীয় সভাপতি লক্ষ্যজ্যোতি গগৈ, ৰাজ্যৰ দলৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ধৈৰ্য কোঁৱৰ, উপ সভাপতি বেদান্ত লস্কৰ সহ ইয়াৰ পিছতে বিমানখনৰ পৰা বোমা উদ্ধাৰৰ বাবে উদ্ধাৰকাৰী উপস্থিত হৈছে। বিমানখনত থকা প্ৰতিজন যাত্ৰীৰে লাগেজসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে আৰু যাত্ৰীসকলক সংযম ৰাখিবলৈ আহ্বান জনাইছে। উল্লেখযোগ্য যে মাত্ৰ 10 দিন পূৰ্বে ইৰাণৰ এখন যাত্ৰীবাহী বিমানত বোমা থকাৰ খবৰ পোৱা গৈছিল। অৱশ্যে পিছত এই খবৰ ভুল বুলি প্ৰমাণিত হৈছিল। দৰাচলতে ইৰাণৰ সেই বিমানখনত বিস্ফোৰক থকা বুলি জানিব পাৰি বিমানখনৰ পাইলটে দিল্লীত অৱতৰণৰ অনুমতি বিচাৰিছিল।
কিন্তু এটিসিয়ে দিল্লির পরিবর্তে জয়পুৰ বা চণ্ডীগড়লৈ যাবলৈ কৈছিল। অৱশ্যে বিমানখন চীনৰ গুৱাংজু বিমানবন্দৰতে অৱতৰণ কৰিছিল। অনুসন্ধানৰ পিছত বিমানখনত কোনো বিস্ফোৰক সম্ভৱ গুৰুত্বপূৰ্ণ খবৰটো হৈছে দীপাৱলীৰ বাবে হাজু বৰপেটাৰ আতচবাজি। কেঁচা সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে পেলাইছে প্ৰভাৱ। দীপাৱলীৰ আকাশ ৰঙীন কৰিবলৈ হাজু বৰপেটাৰ আতচবাজি শিল্পী হগল। 2019 চনৰ পৰাই কৰোণা পৰিস্থিতিৰ বাবে ব্যাপক লোকচানৰ সন্মুখীন হৈ আহিছে আতচবাজি শিল্পৰ সৈতে জড়িত শিল্পীসকল। যোৱা বছৰ দীপাৱলীত অলপ সকাহ পাইছিল আতচবাজি শিল্পীসকলে। এইবাৰ দীপাৱলীৰ বজাৰ ভাল হ'ব বুলি আশা কৰিছে বৰপেটাৰ আতচবাজি শিল্পীসকলে। দীপাৱলীৰ বাবে এমাহ আগৰে পৰা আতচবাজি নিৰ্মাণত ব্যস্ত কাৰু শিল্পীসকল। বৰপেটাৰ বিখ্যাত ফুলজাৰী, কলগছ, হাজাৰ পাত্তা, আচমান গোলা, মতা ফুলজাৰী আদিকে ধৰি বিভিন্ন আতচবাজি প্ৰস্তুত কৰা ব্যস্ত হৈ পৰিছে শিল্পীসকল। আনহাতে কেঁচামালৰ মূল্য বৃদ্ধিয়ে চিন্তিত কৰি তুলিছে কাৰু শিল্পীসকলক। কাৰুশিল্পী গোপজিৎ পাঠকে জানিবলৈ দিয়া মতে এবাৰ প্ৰস্তুতি ভালেই। অসমৰ বিভিন্ন জিলাৰ লগতে অৰুণাচল, শ্বিলং আদিলৈ ইতিমধ্যে আতচবাজি গৈছে। আনহাতে কেঁচা সামগ্ৰীৰ মূল্য বৃদ্ধিৰ ফলত আতচবাজিবোৰৰ মূল্য বৃদ্ধি কৰিবলগীয়া হোৱাৰ বাবে চিন্তিত বুলি প্ৰকাশ কৰে গোপজিৎ পাঠকে। আনহাতে ব্ৰিটিছৰ সময়তে আৰম্ভ হোৱা আতচবাজি কি কাৰণে ভালদৰে বজাৰ দখল কৰিব পৰা নাই সেই বিষয়ে গোপজিৎ পাঠকে কয় যে ভাৰতৰ কামত বহুখিনি নিয়মৰ মাজেৰে যাব লাগে। আনহাতে সকলোবোৰ হাতেৰে নিৰ্মাণ কৰিব লাগে। মূলধনৰ অভাৱ, আনহাতে কেঁচা সামগ্ৰীখিনি বহিৰাজ্যৰ পৰা আনিবলগীয়া হোৱা আদি কাৰণত বজাৰত ফেৰ মাৰিব নোৱাৰা বুলিও প্ৰকাশ কৰে। 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বগা বাগৰ সৈতে প্ৰাত ভ্ৰমণ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ ফেচবুক যোগে দিলে ইয়াৰ বতৰা। প্ৰাত ভ্ৰমণ কৰাটো মন্ত্ৰী ৰঞ্জিত দাসৰ এক এৰাব নোৱাৰা অভ্যাস। তেওঁ প্ৰায়ে প্ৰাত ভ্ৰমণৰ বিষয়ে উল্লেখ কৰি সামাজিক মাধ্যমত ফটো পোষ্ট কৰে। যতে নাথাকক মন্ত্ৰীগৰাকীয়ে প্ৰাত ভ্ৰমণ কৰে, কিন্তু এইবাৰৰ প্ৰাত ভ্ৰমণ আছিল অলপ বেলেগ। এইবাৰৰ প্ৰাত ভ্ৰমণৰ সময়ত বাগৰ সৈতে খোজ মিলাই তেওঁ। সম্প্ৰতি গুজৰাট ভ্ৰমণত থকা মন্ত্ৰীগৰাকীয়ে গুজৰাটত প্ৰাত ভ্ৰমণ কৰাৰ সময়ত এটা বাগৰ সৈতে খোজ কাঢ়ে। এই বিষয়ে তেওঁ ফেচবুক পেজত লিখিছে, গুজৰাটৰ চৰ্দাৰ পেটেল জুলজিকেল পাৰ্কত আজি বাগৰ সৈতে খোজত খোজ মিলাই কিছু আমোদ লাভ কৰো। পুৱাৰ সম্ভাষণ জনাই সকলোকে এটি নতুন দিনলৈ স্বাগতম জনাইছো। আজিৰ দিনটো আপোনালোকৰ শুভ হওক আৰু মংগলময় হওক। উল্লেখযোগ্য যে বাগৰ লগত প্ৰাত ভ্ৰমণ কৰিলেও ই বিপদজনক নাছিল। বাগৰ মন্ত্ৰীৰ মাজত আছিল এখন গ্লাছৰ নিৰাপত্তাৰ মাজত হলেও এই পোষ্টে ছচিয়েল মিডিয়াত বেছ চৰ্চা লাভ কৰিছে। লগতে বন্ধুসকল, যদি আপোনালোকে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা ইতিমধ্যে লাভ কৰিছে, তেন্তে আপোনালোকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। বন্ধুসকল, আপোনালোকৰ বেংক একাউণ্টত অতি সোনকালে 4,000 কৈ টকা সোমাব। লগতে কিছুমান মানুহৰ বেংক একাউণ্টত 4,000 কৈ টকা নাইবা কিছুমানৰ 2,000 কৈ টকা PM কিষাণৰ জৰিয়তে সোমাইছে। কিন্তু এইবাৰ যদি আপোনালোকৰ টকা সোমোৱা নাই, হয়তো আপোনালোকৰ EKYC-ৰ কাৰণে আপোনালোকৰ টকা সোমোৱা নাই, নাইবা যদি আপোনালোকৰ যি লেণ্ডৰ ডকুমেণ্ট আছে অৰ্থাৎ মাটিৰ যিসমূহ ডকুমেণ্ট আছে, এই ডকুমেণ্টসমূহ যদি আপোনালোকে জমা দিয়া নাই, তেন্তে হয়তো আপোনালোকৰ টকা সোমোৱা নাই। বন্ধুসকল, ইয়াৰ কাৰণে আপোনালোকে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ যিসকল মানুহে টকা লাভ কৰিছে, তেওঁলোকে PM কিষাণ নাইবা কৃষি বিষয়ৰ যিসমূহ কাৰ্যালয় আছে, কাৰ্যালয়ত গৈ নিজৰ ডকুমেণ্টসমূহ জমা দিব পাৰে, নাইবা আপোনালোকৰ গাঁও পঞ্চায়তৰ লগতো যোগাযোগ কৰিব পাৰে। তো বন্ধুসকল, যদি আপোনালোকে এইখিনি কাম কৰে, তেন্তে আপোনালোকৰ বেংক একাউণ্টত অতি সোনকালে 2,000 নাইবা 4,000 কৈ টকা সোমাব।